Good morning, friends. Ki khobor? Akha koru hokolu bhale ase. Sukanya Shakyar notun eta vlog le hokoluke swagatam janaisu. Ratipua kita bajse 11ta. 11ta bajat breakfast kori dhubo school gol aru ami duta ekonman khelibule lagisu aru khelim nu ki Boshnobok he Ognigor le je koisilu henakhoni eta hari kinisilu. খেলনা বস্তু কিনিছিলু মানে এখন ট্রেন গাড়ি কিনিছিলু যিখন আপোনালোকক দেখুৱা নাই আৰু আমাৰ বস্তুবোৰ আজি আকৌ বুলে ট্রেন গাড়িখন ধুনিয়াকৈ আলিছালি বনাই দিব লাগে হেকানে গটিকে আজি ভাবিছো আপোনালোককো দেখাই দেখাই কেনেকুৱানো বস্তুটো দেখা দেখা কৰো বুলি ভাবিছো আমাৰ বস্তুবে দেখাই বুলে এইটো বস্তু মাটিৰ বাগৰিৰে ঠাণ্ডা লাগিব বেবি উঠি দিয়া ওকে আৰু বস্তুটো মই দেখাই লওঁ উঠিলু আকৌ তুমি ভাবলাক দেখলে আৰু এই এনেকুৱা এটা বক্সত আহিছে উল্টা হইছে নেকি না উল্টা হইছে এনেকাটা বক্সত আহিছে এখন ট্রেন গাড়িখন আৰু বস্তু বিলাক এখিনি মই অকমান ভালকে দেখাইছো ৰব তাৰ পাছতে এনেকে নেকে লগাব লাগে এনেকে কৰি এনেকা মুঠতে ৰাস্তা বিলাক হে বিলাক এনেকা বিলাক মানে ৰাস্তা ট্রেনৰ আলি আহিছে এখিনি এটা জয়েন কৰিব লাগে তাৰ পিছতে এনেকা এনেকা ডবা আহিছে এনেকুৱা আৰু তাৰ ভিতৰতে এটো এটা খুলি কেনেকে এটো অ এটো এনেকে খুলি দি এটা বেটৰী দুটা ভৰাব লাগিয়া হয় তাৰ পাছত কেনেকে কাম কৰে ৰব দেখাই আছো ভালকে এৱাব পান লগাব পানে দেখো এবো আসলে মই নকৰো ধ্ৰুবই কৰে এখানে মই বিৰাট দিগদাৰ হৈছে হি নহলে তাক লগাবলে গতিকে দেখাই আছে আপোনালোকক ৰ এইখিনি এনেকুৱা এনেকুৱাকে দিছে ৰবা হেৰি কৰিব লাগিব দে প্ৰথমতে ট্ৰেইনৰ আলিখিনি বনাই লওঁ ন প্ৰথমতে ট্ৰেইনৰ আলিখিনি কেনেকৈ বনাওঁ সেইটো এনেকুৱাকে আছে খনৰ বেটৰি লগো আছে ইয়াতে দেখিছিলে আপোনালোকে ই এটো এৰিয়ে গল নকৰ মানুহ সুবা নুসুবা মই আকৌ 10 বা লগাই নিদিও কিন্তু এবাৰ লগাই দিম বঢ়িয়া অকল এখনে এনেকে চলে এইটো বুটামটো আৰু ইয়াত কেইবাটাও ডবাও আহিছে আৰু সেই ডবাকেইটাৰ সৈতেও চলাব পাৰে ইটোৰ পিছত সিটো এনেকৈ ডবা লগাই দিব পাৰি তুমি নিজে কৰাছো বা নিজে কৰা চাওঁ পাৰিবা নাই প্ৰথমতে এইটো কৰে চাইজত খাব লাগিব খাইছে নাই প্ৰথমটো খালে নে তাৰপিছত চাওঁ পাইছে জানো খোৱাবলে মই খুৱাই দিম দিয়া প্ৰথমটো লাগিলে তাৰপিছত নেক্সটটো লগাম কোনটো এইটো অ'কে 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 তাৰপাছতে এইটো থাকিলে এটা চুইচটো দিব লাগে জগ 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 ৰেলগাড়ী যায় মইনা হাতে ডুবাত উঠি পিৰিক পাৰাক চাই জগ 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 ৰেলগাড়ী যায়
আৰু এতিয়া আহিছো দামটোলে দামটো কিমান লৈছিলে দামটো এটা লিখাই আছে কিমান 649 লিখা আছে 649 লোৱা নাই বাৰু 500 মানত আমি পাই গৈছো এটো তেজপুৰৰ এম বাজাৰ পৰা আনা আৰু আমি এটো এম বাজাৰ বহুত ফেন বুলি ক'ব লাগিব এম বাজাৰ পৰা মই আমাৰ মানে বস্তুবোৰ পচন্দ হয় তেজপুৰৰ এম বাজাৰ গতিকে তাৰ পৰাই আনা আৰু তাত বৰ ধুনীয়া ধুনীয়া টয়জ থাকে যদি আপোনালোকে তেজপুৰ হয় তাত যাব পাৰে আমাৰ বস্তুবোৰ বহুত বস্তু তাৰ পৰা অনা হৈছে গতিকে এনজয় কৰিছে আৰু এনজয় কৰাটোৱে লাগে নহয়নে আৰু আমাৰ বৈষ্ণৱে আকৌ ট্ৰেইন গাড়ী বৰ ভাল পায় ব্লকৰ ট্ৰেইন গাড়ীখন দেখাই দিয়াচোন তুমি ব্লকৰ ট্ৰেইন গাড়ীখন আৰু ব্লকৰ ট্ৰেইন গাড়ীখন এইখন বৈষ্ণৱৰ ব্লকৰ ট্ৰেইন গাড়ী ব্লক এইখনো বহুত ভাল পাইছে এই ভালকৈ দেখাই দিয়া অ'কে এখন ব্লকৰ হয় গোটেইখন ব্লকবিলাকেৰে এটা এনেকৈ অঁ মানুহ এটা আছে এইটো মানুহ এটা আছে অ'কে গতিকে খুব ভাল পাইছত এতিয়া ভিডিঅ'টোৰ মূল কথাখিনিলৈ আহোঁ মানে ব্লগটো আজি ট্ৰেইনখন বাৰু দেখালোঁ কিন্তু বেলেগ এটা কথাৰ কাৰণেহে বনাইছোঁ যে গুগলৰ পৰা থাম্বনেইলত গম পাইছে গুগলৰ পৰা মোৰ যিটো উপহাৰ প্ৰথম ইউটিউবাৰ হিচাপে মানে ইউটিউব কৰিছোঁ তাৰ কাৰণে এটা পুৰস্কাৰ হিচাপে গুগলে পঠোৱা প্ৰথমটো উপহাৰ মই অলৰেডি পালোঁ অৱশ্যে মোৰ হাতত বৰ্তমান পৰা নাই মোৰ বহুত বেয়া ভাগ্য বুলি ক'ব লাগিব ইমান মৰমৰ উপহাৰটো মই নাপালোঁ আৰু উপহাৰটো গম পাইছেই চাগে গুগল এডছেন্সৰ পৰা অহা সেই পিনটো ইতিমধ্যে মই অলৰেডি পাইছোঁ মানে পিনটো পাইছোঁ যিখন উপহাৰটো মানে ডাইৰেক্ট মানে সেই কপিটো পোৱা নাই গতিকে অকণমান মই তাৰ আনবক্সিংটো দেখাই লওঁ বুলি ভাবিছোঁ আপোনালোকক কেনেকৈ আহিছে পিনটো ইয়াৰ ভিতৰত সোমাই আছে আচল যিটো মানে পাবলগীয়া পিন হয় যিটো পিন নহ'লে গুগলৰ এডছেন্সে মানে পইচাটো ৰিলিজ নকৰে নিজৰ ঘৰৰ এড্ৰেছত আহে চাৰিওফালে ধুনীয়াকৈ চিল মৰা আছে মোক ভাইটিয়ে আনবক্সিং কৰি দেখাইছে ঘৰলৈ আহিলে আচলতে সুন্দৰ পুখুৰী আমি যিহেতু এতিয়া বৰ্তমান তেজপুৰত আছোঁ সেইকাৰণে নাপালোঁ নিজ হাতে কিন্তু সি কৈছে মানে সি কোৱাৰ মতে বহুত ধুনীয়া এটা ফিল আহিছে বুলি কৈছে আৰু ইয়াত কেনেকৈ এই পিনটো ছাবমিট কৰিব লাগে তেনেকৈ ষ্টেপ ওৱান ষ্টেপ টু ষ্টেপ থ্ৰী ষ্টেপ ফ'ৰকৈ দিয়া আছে আৰু বহুতে হয়তো নাজানিব পাৰে ইউটিউব নকৰাসকলে বিশেষকৈ নাজানিব পাৰে গুগলৰ যেতিয়া ভিডিঅ' বনাই বনাই যেতিয়া 1000 ছাবস্ক্রাইবার আৰু মিনিমাম মানে 1000 ছাবস্ক্রাইবার আৰু 4000 ঘণ্টা ওয়াচ টাইম কমপ্লিট হৈ যায় তেতিয়া মনিটাইজেশ্যনৰ কাৰণে এপ্লাই কৰিব পাৰে আৰু মনিটাইজেশ্যনৰ কাৰণে এপ্লাই কৰাৰ পাছত মই 3 দিনৰ ভিতৰতে ইউটিউবত ফেচবুকত বহুত লেট হৈ গ'ল ফেচবুকত মই এপ্লাই কৰা এমাহৰ পাছতহে মনিটাইজেশ্যন হৈছে গতিকে ইউটিউবত মই হেৰিয়াৰ ভিতৰতে হৈ গৈছিলে 3 দিনৰ পাছতে মনিটাইজেশ্যন হৈ গৈছিলে আৰু $10 হোৱাৰ পাছত ইউটিউবত কিন্তু তেওঁলোকে পঠায় তাৰ পৰা আৰু যিটো ৰিয়েল এড্ৰেছ মোৰ সেই মানুহজন আচলতে মই সেই মানুহজন হয়নে নহয় ফেকো হ'ব পাৰে কিবা ভুল ইনফৰ্মেশ্যনো হ'ব পাৰে গতিকে সেইকাৰণে মানে সেই পিনটো নিজৰ এড্ৰেছত আহে আৰু মোৰ পিনটো গৈছিলে সুন্দৰপুখুৰীলৈ কিমান দিন লাগিছিলে পিনটো পঠিওৱাৰ 6 তাৰিখে পিনটো পঠাইছে 6 তাৰিখে পিনটো পঠাই পিনটো পিয়নৰ হাতত পাইছে পিয়নে মানে ফোন কৰিছিলে 22 তাৰিখ মানে গতিকে ইমানখিনি সময়ত মোৰ ভাগৰ পিনটো পাই গৈছিলে সেইখিনি যিটো বহুতৰ ক্ষেত্ৰত হয় এই পিনটো পুতুককৈ নাপায় 3 বাৰলৈকে তাৰ অপশ্যন থাকে পিনটো এবাৰত যদি নাপায়হি তেনেহ'লে আকৌ এপ্লাই কৰিব লাগে আকৌ পঠিয়াই আকৌ নাপালে আকৌ পঠিয়াব লাগে তেনেকৈ মোৰ কিন্তু একেবাৰতে সেই পিনটো পাই গৈছিলেহি 6 তাৰিখে পঠিয়াইছে 22 তাৰিখ মানে পাই গৈছিলেহি গতিকে বহুত বেছি হেপী ভিডিঅ' কলিঙতে চালোঁ সঁচাকৈ হাতত যদি পালোহেঁতেন মোৰ মূল্যৱান উপহাৰটো প্ৰথম পাৰ্টিকুলাৰ এজন মানুহৰ বিপৰীতে সেই এটা বিশেষ পিন থাকে সেই পিনটো তাত জমা দিয়াৰ পাছতে গম পাই যে সেইজন মানুহ এইজনেই হয় গতিকে আমাৰ ফালৰ পৰা যিখিনি কাম ইউটিউবত সমাপ্ত হৈ যায় আৰু পিনটো দিয়াৰ পাছতে তাৰপাছতে প্ৰথম পে'মেণ্টটো এতিয়াও অহাই নাই কিন্তু ফেচবুকত ইমান জেমেলা নাই পেজত যেতিয়া পেজত আকৌ প্ৰথম হেৰিটোৱে ক্ৰাইটেৰিয়াটোৱে বহুত টাফ হয় প্ৰথমতে ফেচবুকত পেজত পেজ এটাত 10,000 ফলোৱাৰ হ'ব লাগিব তাৰপাছতে 600,000 মিনিট আছিলে 600,000 মিনিট হ'ব লাগিব ৱাটছ টাইমটো গতিকে ইউটিউবতকৈ টাফ হয় কিন্তু সেইটো মোৰ বহুত আগতে হৈ গৈছিলে আপোনালোকে জানেই বৰ্তমান মোৰ ফেচবুকত ফলোৱাৰ 36 হোৱাগৈ নাই নেকি সিমানটোৱে হয় ফলোৱাৰ হয়তো আপোনালোকে ভিডিঅ'টো পাই মানে হৈয়ে যাব চাগে 35,000 হৈ আছে
তার পাছতে কিন্তু ফেসবুকত ইউটিউবত যথেষ্ট কম হেডৰ তুলনাত হলেও আগবাহি গৈ আছে আপোনালোকে যদি মৰম দিয়ে যদি আপোনালোকে ভিডিওটো ফেসবুকত চাই আছে ইউটিউবতো যাবচোন ইউটিউবতো মৰম দিবকে বহুত বেছি ভাল লাগিব দুইটা আমাৰ মানে দুই ফালৰ পৰা আপোনালোকে মোক সাপোর্ট কৰি যদি যায় আৰু ধুনীয়া ভিডিও বনাবলৈ আচলতে অনুপ্ৰাণিত হ'ম মই আপোনালোকৰ আশীৰ্বাদতে ইমানখিনি হৈছে এটো উপহাৰ পাবলৈ সক্ষম হৈছোঁ প্ৰতিটো ক্ষেত্ৰতে যিহেতু মোক গোটেই জাৰ্ণিটো ইউটিউব জাৰ্ণি হওক লাগিলে আমাৰ বৈষ্ণৱক ডাঙৰ কৰাৰ জাৰ্ণি হওক গোটেই লাইফটো যিহেতু ইউটিউব চেনেলটোতে সাঁচি ৰাখিছোঁ গতিকে ভাবিলোঁ এইটো ক্ষেত্ৰতো আপোনালোকক এই ভাল খবৰটো আপোনালোকক জনাই দিওঁ গতিকে আজিৰ ভিডিঅ'টোত ইমানখিনি শ্বেয়াৰ কৰিলোঁ আশা কৰিছোঁ ভিডিঅ'টো ভাল লাগিছে আৰু যদি ভিডিঅ'টো ভাল পায় কেনেকৈ ছাপোৰ্ট কৰিব লাগিব জানেই যদি ইউটিউবত চাই আছে ছাবস্ক্ৰাইব আৰু ফেচবুকত যদি চাই আছে ফ'ল' কৰি দিব গতিকে নতুন এটা ভিডিঅ' সৈতে আহি থাকিম বাই বাই।